নমস্কাৰ সকলোকে একাডেমিয়ালৈ স্বাগতম জনাইছোঁ। মই অংকুৰ বৰা। মই আজি তোমালোকৰ লগত দশমমান শ্ৰেণীৰ সাধাৰণ গণিতৰ সমান্তৰ প্ৰগতি অধ্যায়টো আলোচনা কৰিম। ইতিমধ্যে মোৰ প্ৰথম পাঠত তোমালোকক সমান্তৰ প্ৰগতি মানে কি, সসীম সমান্তৰ প্ৰগতি আৰু অসীম সমান্তৰ প্ৰগতি এই সম্পৰ্কে মই তোমালোকৰ লগত আলোচনা কৰিছিলোঁ। যদি তোমালোকে সেই ভিডিঅ'টো চোৱা নাই তেতিয়াহ'লে তলৰ ডেছক্ৰিপশ্যনত লিংকটো দিয়া আছে, তাত গৈ তোমালোকে সেই পাঠটি পোনপ্ৰথমে চাই ল'বা। আজি আমি আমাক কিছুমান যদি সংখ্যাৰ তালিকা দিয়া থাকে সেই সংখ্যাৰ তালিকাবিলাকৰ পৰা আমি প্ৰথম পদ আৰু সাধাৰণ অন্তৰ নিৰ্ণয় কৰি আমি কেনেকৈ সাধাৰণ অন্তৰ নিৰ্ণয় কৰিম বা কেনেকৈ আমি প্ৰথম পদটো আমি চিনাক্ত কৰিম আৰু আমি সেই তালিকাখন সংখ্যাৰ তালিকাখন সমান্তৰ প্ৰগতিত আছে নে নাই আমি পৰীক্ষা কৰিম। ঠিক আছে, মই তোমালোকক কৈছিলোঁ আগৰ পাঠত যে এটা সমান্তৰ প্ৰগতি যদি আমি লিখিবলৈ হয় বা এটা সমান্তৰ প্ৰগতিৰ বিষয়ে যদি আমি জানিবলৈ হয় তেতিয়াহ'লে আমাক অকল সমান্তৰ প্ৰগতিটোৰ প্ৰথম পদটো জানিলে আমি নহ'ব, হয়নে নহয়? এই সম্পৰ্কে মই কৈছিলোঁ যে আমাক বা অকল সাধাৰণ অন্তৰটো দিয়া থাকিলেই আমি সমান্তৰ প্ৰগতিটো লিখিব নোৱাৰোঁ। আমাক কি লাগিব? আমাক প্ৰথম পদ আৰু সাধাৰণ অন্তৰ এই দুটাই যদি দিয়া থাকে তেতিয়াই আমাৰ কাৰণে যথেষ্ট হ'ব। এই দুটা জানিলে আমি কি কৰিব পাৰিম, সমান্তৰ প্ৰগতিটো আমি লিখিব পাৰিম আৰু সমান্তৰ প্ৰগতিটোৰ আমাক যিটো পদেই লিখিবলৈ কয় আমি সেইটো পদেই এই প্ৰথম পদ আৰু সাধাৰণ অন্তৰৰ পৰা আমি লিখিব পাৰিম। এতিয়া যদি এটা সমান্তৰ প্ৰগতিটোৰ প্ৰথম পদটো আমি এ ওৱান বুলি ধৰি লওঁ, দ্বিতীয় পদটো যদি এ টু হয়, ঠিক তেনেদৰে যদি সেই সমান্তৰ প্ৰগতিটোৰ এনতম পদটো এ এন হয় আৰু সাধাৰণ অন্তৰ যদি আমি ডি বুলি ধৰোঁ তেতিয়াহ'লে সমান্তৰ প্ৰগতিটো কেনেকুৱা হ'ব? এ ওৱান, এ টু, এ থ্ৰী, এ থ্ৰী মানে তিনি নম্বৰ পদটো। তেনেকৈ আমি পদসমূহ লিখি লিখি আমি কেই নম্বৰ পদটো পামগৈ? এ এন, তাৰমানে এনতম পদটো আমি পামগৈ। এতিয়া যদিহে এই সংখ্যাবিলাক এ ওৱান, এ টু, এ থ্ৰী এইবিলাক যিহেতু সমান্তৰ প্ৰগতিত আছে বুলি আমি কৈছোঁ তেতিয়াহ'লে আমি কি লিখিব পাৰিম ইয়াৰ পৰা? আমি ইয়াৰ পৰা এটা কথা লিখিব পাৰিম যে এ টু মাইনাছ এ ওৱান ইজ ইকুৱেল টু কি হ'ব? ডি। মই তোমালোকক কৈছিলোঁ যে আমি সাধাৰণ অন্তৰ কেনেকৈ নিৰ্ণয় কৰিম, দ্বিতীয় পদৰ পৰা প্ৰথম পদটো আমি বিয়োগ কৰিম। এতিয়া আমি সদায় কি কি কৰিম, দ্বিতীয় পদটোৰ পৰাই আমি প্ৰথম পদটো বিয়োগ কৰিম। যদিও কিছুমান সংখ্যাৰ তালিকাত প্ৰথম পদটো দ্বিতীয় পদটোতকৈ ডাঙৰ হয় তথাপিতো কিন্তু আমি দ্বিতীয় পদটোৰ পৰাই প্ৰথম পদটো বিয়োগ কৰিম, ঠিক এনেদৰে। আৰু যদিহে সংখ্যা আমাৰ তালিকা দিয়া থাকে আৰু সেই সংখ্যাবিলাক যদিহে সমান্তৰ প্ৰগতিত থাকিবলৈ হয় তেতিয়াহ'লে সিহঁতৰ ব্যৱধানবিলাক, মাজৰ ব্যৱধানবিলাক সদায় কি হ'ব লাগিব? একেই হ'ব লাগিব, হয়নে নহয়? আমি সেইটো জানো। গতিকে এ টু মাইনাছ এ ওৱান ডি পাম। ঠিক একেদৰে আমি এ থ্ৰীৰ পৰা যদি আমি এ টু মাইনাছ কৰোঁ তেতিয়াও আমি কি পাম? ডি এ পাম। একেদৰে এ ফ'ৰৰ পৰা যদি আমি এ থ্ৰী বিয়োগ কৰোঁ, মানে চতুৰ্থ পদটোৰ পৰা যদি আমি তৃতীয় পদটো বিয়োগ কৰোঁ তেতিয়াও আমি কি পাম? ডি এ পাম। এনেকৈ গৈ থাকিব, এনেকৈ যেতিয়া গৈ থাকিব তেতিয়াহ'লে আমিতো এনেকুৱা এটা পদ পাম যিটো পদ কি হ'ব? এ এন প্লাছ ওৱানতম পদটো, এ এন প্লাছ ওৱানতম পদ বুলি আমি পদ এটা পাম, হয়নে নহয়? যেতিয়া আমি এনেকৈ তিনি, এতিয়া চাৰি, তেনেকৈ পাঁচ, এ ফাইভ, এ ছিক্স, এ ছেভেন, তেনেকৈ গৈ গৈ আমি এটা এন
উত্তম পদ পাম তেনেকে এনৰ পিছত আমি এন প্লাছ ওৱান এটা পদ পাম গতিকে এই এন প্লাছ ওৱানৰ পৰা আমি যদি এ এন এন প্লাছ ওৱানৰ পাছৰ মানে আগৰ পদটো কি হয় এ এন হয় গতিকে সেই এ এন যদি আমি এ এন প্লাছ ওৱানৰ পৰা বিয়োগ কৰোঁ তেতিয়াহ'লেও আমি কি পাম সাধাৰণ অন্তৰটো পাম সেইটো হ'ব আমাৰ ডি গতিকে সমান্তৰ প্ৰগতি এটা হ'বলৈ হ'লে পদ দুটা পদৰ মাজৰ ব্যৱধান সদায় একে হ'ব লাগিব আৰু আমি আমাক আমাক যদি যিকোনো সংখ্যাৰ তালিকা দিয়া থাকে সেই সংখ্যাৰ তালিকাবিলাক সমান্তৰ প্ৰগতিত আছে নে নাই পৰীক্ষা কৰিবৰ কাৰণে আমি কি কৰিম আমি পদ আমি এনেকৈ পদবিলাকৰ মাজৰ ব্যৱধান আমি নিৰ্ণয় কৰিম আৰু যদি ব্যৱধানবিলাক একেই হয় তেতিয়াহ'লে সেই পদবিলাক বা সংখ্যাবিলাক তেতিয়া সমান্তৰ প্ৰগতিত থাকিব বুলি আমি ক'ব পাৰিম অন্যথা সিহঁতি সমান্তৰ প্ৰগতিত নাথাকিব হয়নে বুজি পাইছা নহয় এতিয়া আমি এটা উদাহৰণ কৰোঁ চাবা দেই আমি এটা উদাহৰণ ল'ম যে আমি এটা সমান্তৰ প্ৰগতি দিয়া থাকিব সমান্তৰ প্ৰগতিটো আমি নিৰ্ণয় কৰিম কেনেকৈ নিৰ্ণয় কৰিম আমাক কি দিয়া আছে এটা সমান্তৰ প্ৰগতিৰ প্ৰথম পদটো দিয়া আছে আৰু সাধাৰণ অন্তৰ ফ'ৰ দিয়া আছে তেন্তে সমান্তৰ প্ৰগতিটো নিৰ্ণয় কৰা এতিয়া এটা কথা হ'ল যে আমাক কোনো ধৰণৰ নিৰ্দিষ্ট এটা আমাক বাউণ্ডৰি দিয়া নাই বা আমাক কোনোৱে নিৰ্দিষ্টকৈ কৈ দিয়া নাই যে আমি সমান্তৰ প্ৰগতিটো কলৈকে মানে কিহত শেষ কৰিম যদি এনেকুৱা ধৰণৰ হয় তেতিয়াহ'লে তোমালোকে ন্যূনতম চাৰিটা বা পাঁচটা পদলৈকে সমান্তৰ প্ৰগতিটো নিৰ্ণয় কৰিবা ঠিক আছে এতিয়া আৰু ইতিমধ্যে মই ক'লোঁ যে আমাৰ সমান্তৰ প্ৰগতিটো নিৰ্ণয় কৰিবলৈ হ'লে আমি কি জানিব লাগিব প্ৰথম পদটো আৰু সাধাৰণ অন্তটো জানিব লাগিব আৰু গতিকে আমাক ইয়াত দিয়া আছে যে প্ৰথম পদটো কি আছে ছেভেন এইটো মাইনাছ ছেভেন নহয় দেই এইটো ছেভেন আৰু সাধাৰণ অন্তৰ ফ'ৰ গতিকে আমি যদি প্ৰথম পদক আমি যদি ধৰোঁ প্ৰথম পদক এ এন বুলি যদি ধৰোঁ দেই এ এন ইজ ইকুৱেল টু ছেভেন দিয়া আছে হয়নে এইটো আমি কি বুলি কৈছোঁ প্ৰথম পদ আমি কোৱা নাই এইটো আমাক দিয়া আছে প্ৰথম পদ এ এন ইজ ইকুৱেল টু ফ'ৰ চৰি ছেভেন আৰু আমাক সাধাৰণ অন্তৰ দিয়া আছে সাধাৰণ অন্তৰ কিমান দিয়া আছে আমাক সাধাৰণ অন্তৰ দিছে আমি সাধাৰণ অন্তৰটো ডি বুলি ধৰিলোঁ ডি বুলি সমান্তৰ প্ৰগতিত সাধাৰণ অন্তৰটো ডি বুলি ধৰে গতিকে আমি ডি হিচাপে লিখিছোঁ যে পিছত আমাক সুবিধা হ'ব এতিয়া আমি সমান্তৰ প্ৰগতি নিৰ্ণয় কৰিব লাগে গতিকে আমাৰ দ্বিতীয় পদটো নিৰ্ণয় কৰিম গতিকে দ্বিতীয় পদটো কি হ'ব দ্বিতীয় পদটো মানে এ টু এইটো কি হ'ব এ ওৱান প্লাছ ডি হয়নে তাৰমানে কি পাম কি হ'ব ছেভেন প্লাছ ফ'ৰ ইজ ইকুৱেল টু ইলেভেন ইলেভেন হয়নে গতিকে দ্বিতীয় পদটো পালোঁ আমি এঘাৰ গতিকে তেনেকৈ তৃতীয় পদটোক আমি ধৰি ল'লোঁ এ থ্ৰী এ থ্ৰীটো তেতিয়াহ'লে আমি কি কৰিম এই দ্বিতীয় পদৰ লগত আমি কি যোগ কৰিম অন্তটো গতিকে দ্বিতীয় পদটো আমি কিমান পাইছিলোঁ ইলেভেন ইলেভেন প্লাছ ফ'ৰ গতিকে কিমান হ'ব ফিফটিন ঠিক একেদৰে চতুৰ্থ যিটো পদ হ'ব চতুৰ্থ পদটোক এ ফ'ৰ বুলি ধৰিলোঁ এতিয়া এ ফ'ৰটো পাবলৈ আমি কি কৰিম এ থ্ৰীৰ লগত কি যোগ কৰিম সাধাৰণ অন্তটো যোগ কৰিম হয়নে নাই এ থ্ৰী ফিফটিন আৰু ফ'ৰ নাইনটিন গতিকে এনেদৰে আমি সমান্তৰ প্ৰগতিটো নিৰ্ণয় কৰিব পাৰিম গতিকে আমি প্ৰথম আমি চাৰিটা পদেই নিৰ্ণয় কৰিলোঁ গতিকে সমান্তৰ প্ৰগতিটো হ'ব গতিকে সমান্তৰ প্ৰগতিটো হ'ব কি হ'ব
7, 11, 15, 19, tar pasot ami ki pam 19 plus hadhanantor 4 hane 23 enake goi thakibo gotike ami prothom pod aru hadhanantor dia thakile ene dore ami samantar pragati tu nirnay koribo parim buji paisa nischoy jodi tumalokor kiba yat hudibolo gya thake tetale tolor comment section at comment kori hudiba dei এতিয়া আমি আমাক দুখন সংখ্যাৰ আমি তালিকা লম দেই আমি সংখ্যাৰ তালিকা লম আৰু সেই সংখ্যাৰ তালিকা গিখন সমান্তৰ প্ৰগতিত আছে নে নাই আমি তাক পৰীক্ষা কৰিম এতিয়া প্ৰশ্ন দুটা লৈ লৈছো এটা প্ৰশ্ন দি আছে যে তলত দিয়া সংখ্যাৰ তালিকা খনৰ কোন বিলাক সমান্তৰ প্ৰগতি আছে নিৰ্ণয় কৰা এটা লৈছো প্ৰগতিটো হৈছে 5 5 5 5 5 5 এটো আমাৰ কি হৈছে সমান্তৰ প্ৰগতিটো দ্বিতীয়টো দি আছে 3 10 17 24 31 38 এখন এখন দুখন সংখ্যা তালিকা এতিয়া আমি প্ৰথমটো চাওঁ দেই প্ৰথমটোত আমাক কি দি আছে দেখাত লাগিছে লিখা লাগি সমান্তৰ প্ৰগতি আছে লিখা লাগিছে হয়নে এতিয়া আমি প্ৰথম নিৰ্ণয় কৰিম আমাক সাধাৰণ অন্তৰটো নিৰ্ণয় কৰিম মই কি কৈছিলোঁ যে সাধাৰণ অন্তৰটো কি হ'ব লাগিব সদায় একে হ'ব লাগিব গতিকে ইয়াত দেখিছা যে 5 মাইনাছ 5 এই 5 টো হ'ব আমাৰ এ 1 পদ মাইনাছ 5 টো হ'ব এ 2 এ 5 টো হ'ব এ 3 এনেকৈ গৈ আছে হয়নে এ 4 এ 5 এ 6 এনেদৰে আমাৰ সমান্তৰ প্ৰগতিটো হৈছে এতিয়া আমি নিৰ্ণয় কৰিম কি কৰিম ডি নিৰ্ণয় কৰিম তাৰমানে আমাৰ সাধাৰণ অন্তৰ ডি আৰু সেই সাধাৰণ অন্তৰটো কি কৰিম আমি সদায় কি কৰিম দ্বিতীয় পদৰ পৰা প্ৰথম পদটো বিয়োগ কৰিম গতিকে এই এ টু মাইনাছ এ ওৱান আমি যেতিয়া কৰিম তেতিয়া দেখিলোঁ কি দেখিম মাইনাছ ফাইভ হয়নে মাইনাছ কি হ'ব আকৌ এ এইটো এইটো মাইনাছ ফাইভ সেইটো হৈছে আমাৰ এ টু পদটো আৰু এ ওৱান পদটো কি হৈছে আমাৰ ফাইভ হৈছে গতিকে ইয়াৰ পৰা আমি কি পাম মাইনাছ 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 টেন হয়নে এতিয়া আমি দুই নম্বৰ সাধাৰণ অন্তৰ উলিয়াম দুই নম্বৰ কাৰ পৰা উলিয়াম এ থ্ৰীৰ পৰা আমি এ টু বিয়োগ কৰিম হয়নে এতিয়া এ থ্ৰীত কি আছে এ থ্ৰীত আমাৰ কি আছে ফাইভ আছে আছেনে এ থ্ৰীত ফাইভ আছে আৰু এ টুত কি আছে মাইনাছ ফাইভ কিন্তু মাইনাছে মাইনাছে কি হ'ব প্লাছ হ'ব ফাইভ প্লাছ ফাইভ ইজ ইকুৱেল টু টেন আমি আৰু এবাৰ এটা ওপৰলৈ আমি উলিয়াওঁ সেইটো উলিয়াম এ ফ'ৰৰ পৰা এ ফাইভ কিন্তু আমি যেতিয়া দ্বিতীয়টো ব্যৱধান উলিয়ালোঁ তাতেই দেখিলোঁ যে আমাৰ ব্যৱধান দুটা একে হোৱা নাই গতিকে আমি এইখিনিতে আমি ক'ব পাৰিম আচলতে যে আমাৰ এই যিটো তালিকা দিয়া আছে সংখ্যা তালিকা ফাইভ মাইনাছ ফাইভ ফাইভ মাইনাছ ফাইভ ফাইভ এই সংখ্যা তালিকাখন কি হৈছে আমাৰ সমান্তৰ প্ৰগতিত নাই বুলি আমি ক'ব পাৰিম কিন্তু আমি আমি কি কৰিছোঁ এই তিন নম্বৰটো ব্যৱধানে মিলাইছোঁ এইটো এ ফাইভ নহ'ব এইটো হ'ব এ থ্ৰী হ'ব এ থ্ৰী গতিকে এ ফ'ৰৰ পৰা আমি এ থ্ৰী বিয়োগ কৰিম এ থ্ৰী এ ফ'ৰত আমাৰ আছে মাইনাছ ফাইভ আৰু এ থ্ৰীত আছে ফাইভ হয়নে ফাইভ আছে গতিকে মাইনাছ ফাইভ তাৰমানে ইকুৱেল টু মাইনাছ টেন গতিকে আমি দেখা পালোঁ কি দেখা পালোঁ যে ওপৰৰ যিটো আমাক সংখ্যাৰ তালিকা লৈছিলোঁ সংখ্যাৰ তালিকাত দেখিছোঁ যে এ টু মাইনাছ এ ওৱান ইজ নট ইকুৱেল টু এ থ্ৰী মাইনাছ এ টু হয়নে যিহেতু এতিয়া ব্যৱধানবিলাক একে হোৱা নাই হয়নে ব্যৱধানটো একেই হ'ব লাগিব কাৰণ সমান্তৰ প্ৰগতিত থাকিবলৈ হ'লে সংখ্যাবিলাকৰ মাজৰ যিটো সাধাৰণ অন্তৰ সেই সাধাৰণ অন্তৰটো সদায় একেই হয় কিন্তু আমি এই ক্ষেত্ৰত দেখিলোঁ যে সাধাৰণ অন্তৰটো একেই নহয় গতিকে গতিকে কি হ'ব আমি লিখিব পাৰিম উপৰোক্ত সংখ্যাৰ তালিকাখন সমান্তৰ প্ৰগতিত নাই
বুঝি পাইছা নিশ্চয় হয় নাই এতিয়া আমি দ্বিতীয়টো আমাৰ যিটো উদাহৰণ লৈছিলো আমি সেইটো পৰীক্ষা কৰি চাম যে সি সমান্তৰ প্ৰকৃতিত আছে নে আমি দ্বিতীয়টো প্ৰশ্ন লৈছিলো য'ত আছিলে কি 3, 10, 17, 24, 31, 38 ইয়াতো ঠিক একেদৰে প্ৰথম পদ এ ওৱান টু থ্ৰী হ'ব এ টু টু আহিব আমাৰ টেন এ থ্ৰী আহিব ছেভেণ্টিন এ ফ'ৰ আহিব টুৱেণ্টি ফ'ৰ এ ফাইভ আহিব থাৰ্টি ওৱান এ ছিক্স আহিব থাৰ্টি এইট এনেকৈ গৈ থাকিব এতিয়া আমি ব্যৱধান উলিয়াওঁ ব্যৱধান ক'ৰপৰা উলিয়াম এ টু মাইনাছ এ ওৱান এ টুত কিমান আছে টেন এ ওৱানত কিমান আছে থ্ৰী গতিকে এ টু মাইনাছ এ ওৱান আমি কিমান পালোঁ ছেভেন পালোঁ ঠিক একেদৰে এ থ্ৰী মাইনাছ এ টু কিমান পালোঁ এ থ্ৰীত আছে ছেভেণ্টিন মাইনাছ টেন ইজ ইকুৱেল টু ছেভেন তাৰপাছত আমি কি কৰিম আকৌ এ ফ'ৰৰ পৰা এ থ্ৰী বিয়োগ কৰিম হয়নে এ ফ'ৰত কিমান পাইছোঁ টুৱেণ্টি ফ'ৰ মাইনাছ ছেভেণ্টিন ইজ ইকুৱেল টু ছেভেন ঠিক একেদৰে যদি এ ফাইভৰ পৰা এ ফ'ৰ বিয়োগ কৰোঁ তেতিয়াও আমি কি পাম থাৰ্টি ওৱান মাইনাছ টুৱেণ্টি ফ'ৰ ইজ ইকুৱেল টু ছেভেন এতিয়া গতিকে ইয়াত দেখিবলৈ কি পালোঁ আমি দেখিবলৈ পালোঁ যে এ টু মাইনাছ এ ওৱান ইজ ইকুৱেল টু এ থ্ৰী মাইনাছ এ টু ইজ ইকুৱেল টু এ ফ'ৰ মাইনাছ এ থ্ৰী ইজ ইকুৱেল টু এ ফাইভ মাইনাছ এ ফ'ৰ গতিকে এনেকৈ গৈ থাকিব এনেকৈ গৈ থাকিব গতিকে আমি কি পালোঁ যে ইয়াত যিটো সাধাৰণ অন্তৰ আছে আমাৰ সংখ্যাৰ যিখন তালিকা দিয়া আছে আৰু সেই তালিকাকেইখনৰ যিটো সাধাৰণ অন্তৰ আছে সাধাৰণ অন্তৰটো কি হৈছে একে হৈছে গতিকে যদি সাধাৰণ অন্তৰটো একে হৈছে গতিকে এই যিখন সংখ্যা তালিকা আছে সংখ্যা তালিকাখন সমান্তৰ প্ৰগতিত আছে গতিকে সংখ্যা তালিকাখন সমান্তৰ প্ৰগতিত আছে বুজি পাইছা নহয় যদি যদি তোমালোকৰ আজিৰ এই পাঠটোত কিবা সুধিবলগীয়া আছে তেতিয়াহ'লে তলৰ কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি মোক সুধিবা ঠিক আছে ধন্যবাদ